अगर किसान कच्चा आम बेचता है तो कम पैसा मिलता है पका हुआ आम बेचता है तो ज्यादा मिलता है आम का अचार बनाता है तो ज्यादा पैसा मिलता है और इसलिए प्रधानमंत्री किसान संपदा योजना चल रही है नमस्कार मैं कैसा आम बिक्री कृषक दाम आसार बनाय बिक्री करिले कृषक अधिक टका पाबाई मुख्यमंत्री हिमंत विश्व शर्मार पत्नी लई सरकारर दस कोटी टका टमाटर बेचता है तो कम पैसा मिलता है टमाटर का कैचअप बना करके बेचता है तो ज्यादा पैसा मिलता है और इसलिए प्रधानमंत्री किसान संपदा योजना चल रही है अपनी प्रधानमंत्री नरेंद्र मोदी एक वक्त तो स्पष्ट को सुनी से প্ৰধানমন্ত্ৰীয়ে কৈছে কৃষকে বিলাসী বিক্ৰী কৰিলে উচিত দাম নাপায় যদিহে তাৰ পৰা আচাৰ বনাই পেকেটিং কৰি বিক্ৰী কৰে তেন্তে অধিক দাম লাভ কৰিব সেইবাবে কৃষকৰ আয় বৃদ্ধি কৰিবলৈ মোদী চৰকাৰে লৈ আহিছে প্ৰধানমন্ত্ৰী কিষাণ সম্পদ যোজনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোৱা কৃষকৰ আয় বৃদ্ধিৰ লক্ষ্যৰে অনা সেই প্ৰধানমন্ত্ৰী কিষাণ সম্পদ যোজনাৰ অধীনতেই মুখ্যমন্ত্ৰীৰ পন্নীলৈ চৰকাৰৰ দহ কোটি টকা

সেইবাবে মোদী চৰকাৰে লৈ আহিছে প্ৰধানমন্ত্ৰী কিষাণ সম্পদ যোজনা সেই প্ৰধানমন্ত্ৰী কিষাণ সম্পদ যোজনাৰ অধীনতেই মুখ্যমন্ত্ৰীৰ পন্নীলৈ চৰকাৰৰ দহ কোটি টকা হয় মুখ্যমন্ত্ৰীৰ পন্নীৰ মালিকানাধীন প্ৰতিষ্ঠানে চৰকাৰৰ পৰা লাভ কৰিছে দহ কোটি টকাৰ ৰাজ সাহাৰ্য দুহেজাৰ বাইছ চনত নগাঁৱৰ কলিয়াবৰত মুখ্যমন্ত্ৰীৰ পন্নীৰ মালিকানাধীন প্ৰতিষ্ঠান ফ্ৰাইডিছ এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডে ক্ৰয় কৰিছে পঞ্চাছ বিঘাৰো অধিক কৃষিভূমি সেই কৃষিভূমি ক্ৰয় কৰি তাক ঔদ্যোগিক শ্ৰেণীৰ ভূমিলৈও ৰূপান্তৰ কৰা হ'ল তাৎক্ষণিকভাৱে ইয়াৰ পাছত মুখ্যমন্ত্ৰীৰ পত্নীৰ প্ৰতিষ্ঠানটোৱে সেই ভূমিত উদ্যোগ স্থাপনৰ বাবে বিচাৰিলে চৰকাৰী ৰাজ সাহাৰ্য আপুনি মন কৰিব কৃষিভূমিক অনা ঔদ্যোগিক শ্ৰেণীলৈ ৰূপান্তৰ কৰাৰ পাছত সেই মাটিত খাদ্য সংসাধন উদ্যোগ স্থাপনৰ বাবে মুখ্যমন্ত্ৰীৰ পন্নীৰ কোম্পেনীয়ে ভাৰত চৰকাৰৰ খাদ্য সংসাধন মন্ত্ৰালয়ৰ ওচৰত আবেদন দাখিল কৰিলে খাদ্য সংসাধন মন্ত্ৰালয়ৰ এগ্ৰ' প্ৰচেচিং ক্লাষ্টাৰ আঁচনিৰ অধীনত উদ্যোগ স্থাপন কৰিলে দহ কোটি টকালৈকে ৰাজ সাহাৰ্য লাভৰ সুবিধা আছে মুখ্যমন্ত্ৰীৰ পন্নীৰ কোম্পেনীয়েও এই আঁচনিৰ অধীনতে উদ্যোগ স্থাপনৰ বাবে প্ৰস্তাৱ দাখিল কৰে উদ্যোগ স্থাপনৰ বাবে প্ৰাইডিছ এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডৰ পঁচিছ কোটি সাতাশী লাখ টকা ব্যয় হ'ব বুলি উল্লেখ কৰে ইয়াৰ পাছতেই দুহেজাৰ বাইছ চনৰ দহ নৱেম্বৰত ভাৰত চৰকাৰৰ খাদ্য সংসাধন মন্ত্ৰালয়ৰ পৰা প্ৰধানমন্ত্ৰী কিষাণ সম্পদ যোজনাৰ অধীনত প্ৰতিষ্ঠানটোৱে দহ কোটি টকাৰ ৰাজ সাহায্যৰ অনুমোদন লাভ কৰে গুৰুত্বপূৰ্ণ বিষয় এইটো যে এই প্ৰাইডিছ এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেড এটা এণ্টাৰটেইনমেণ্ট প্ৰতিষ্ঠান কিন্তু সেই প্ৰতিষ্ঠানে ভাৰত চৰকাৰৰ পৰা দহ কোটি টকাৰ ৰাজ সাহায্য লাভ কৰিলে ফুড প্ৰচেচিং ইণ্ডাষ্ট্ৰি স্থাপনৰ বাবে মুখ্যমন্ত্ৰীৰ পত্নীৰ প্ৰতিষ্ঠানে ভাৰত চৰকাৰৰ পৰা প্ৰধানমন্ত্ৰী কিষাণ সম্পদ যোজনাৰ অধীনত ৰাজ সাহাৰ্য লাভ কৰিলে কিন্তু কাৰ বাবে আছিল প্ৰধানমন্ত্ৰী কিষাণ সম্পদ যোজনা আকৌ এবাৰ শুনক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোৱা কথাখিনি अगर किसान कच्चा आम बेचता है तो कम पैसा मिलता है पका हुआ आम बेचता है तो ज्यादा मिलता है आम का आचार बनाता है तो ज्यादा पैसा मिलता है आचार बना करके अच्छा सा पैकेजिंग करके बेचता है तो ज्यादा पैसा मिलता है टमाटर बेचता है तो कम पैसा मिलता है टमाटर का केचप बना करके बेचता है तो ज्यादा पैसा मिलता है जो कुछ भी किसान पैदा करता है उसमें मूल्य वृद्धि हो और इसलिए प्रधानमंत्री किसान संपदा योजना चल रही है गांव गांव किसान इस प्रकार से हरी मिर्ची बेचे तो कम पैसा मिलता है लाल मिर्ची बेचे तो ज्यादा मिलता है लाल मिर्ची का पाउडर करके बेचे तो और पैसा मिलता है पाउडर को भी अच्छा पैकेजिंग करके भेजे तो और ज्यादा पैसा मिलता है ये प्रक्रिया किसान के घर तक पहुंचानी है कृषक के कैसा आम बिक्री कर ले बेसी दाम ना पाए दाम पाए आमर पर आसार बनाई बिक्री करे बिला कोई बिलाहीर आसार बनाई बिक्री करके बेसी दाम पावो कृषक কেঁচা জলকীয়াৰ সলনি জলকীয়াৰ গুৰি বিক্ৰী কৰিলে অধিক দাম পাব কৃষকে তাৰ বাবেই মোদী চৰকাৰে কৃষকৰ আয় বৃদ্ধিৰ লক্ষ্যৰে আনিছিল প্ৰধানমন্ত্ৰী কিষাণ সম্পদ যোজনা যি যোজনাৰ অধীনত দহ কোটি টকাৰ ৰাজ সাহাৰ্য লাভ কৰিলে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পন্নীৰ প্ৰতিষ্ঠানে